টিয়কর উচ্চতর মাধ্যমিক বালিকা বিদ্যালয়ের ফলাফলে আশার রেঙনি কঢ়িয়াইছে সরকারি খণ্ডর বিদ্যালয়সমূহলৈ। যোরহাট জেলার টিয়কত স্ত্রী শিক্ষার পাতনি মেলা টিয়ক উচ্চতর মাধ্যমিক বালিকা বিদ্যালয়ে সদ্য ঘোষিত উচ্চতর মাধ্যমিক চূড়ান্ত পরীক্ষাত সু ফলাফল প্রদর্শন করে সমগ্র অঞ্চলটলৈ গৌরব কঢ়িয়াই আনিছে। ব্যক্তিগত খণ্ডর বিদ্যালয়ের জয়গান চলি থাকা সময়তে এই সরকারি বিদ্যালয়খন জিলিকি উঠিবলৈ সক্ষম হয়েছে। কি আনুষ্ঠানিক শিক্ষা, কি অনানুষ্ঠানিক শিক্ষা, সকলোতে শিখরত এইখন সরকারি বিদ্যালয়। ব্যক্তিগত খণ্ডর বিদ্যালয়ক প্রত্যাহ্বান জানায় কলা শাখার 156 ছাত্রীর ভিতর 142 ছাত্রীয়ে সুখ্যাতিরে উত্তীর্ণ হয় আর তার সমান্তরালক বিজ্ঞান শাখাত 100% উত্তীর্ণরে জিলিকিছে এইখন সরকারি বিদ্যালয়। বৃহত্তর টিয়ক অঞ্চলের অতি দরিদ্র পরিয়ালসমূহর মুখত হাহি বিড়িঙালে এইখন বিদ্যালয়ের ফলাফলে। জাক জাক ছোৱালীৰ কলকলনীত সদা মুখরিত এইখন বিদ্যালয়ত অভিজ্ঞতা পুষ্ট পুরনি শিক্ষক আর নকৈ যোগদান করা নতুন প্রজন্মর শিক্ষকর সংমিশ্রণত এক সুকীয়া মাত্রা লাভ করেছে, যি নাকি সরকারি শিক্ষাখণ্ডর বাবে আজির তারিখত অন্যতম এটি ভাল খবর বলে অভিহিত করিব পারি। আজি আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে যোৱাকালি ঘোষিত হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত আমাৰ বিদ্যালয়ৰ ছাত্ৰীসকলে, টিয়ক গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী ছাত্ৰীসকলে যথেষ্ট সুনাম অৰ্জন কৰিছে। তেওঁলোকে যুদ্ধ কৰিছিল এই কোভিড মহামাৰীৰ সময়তো। আপোনালোকো সেই সময়ত আহিছিল, যিহেতু হায়াৰ ছেকেণ্ডেৰীত এটা ডাঙৰ দোল, মানে 193 মানে সেই সময়ত এনৰোলমেণ্ট হৈছিল। কোভিডৰ কাৰণে 2 ছাত্ৰীয়ে হয়তো পৰীক্ষা দিয়া নাছিল, আল্টিমেট আমি 168 পৰীক্ষা দিছিলোঁ। সেই সময়তো আপোনালোকে দেখিছিলে যে আমি হায়াৰ মানে অল্টাৰনেটিভ ডেইজত ক্লাছ কৰোঁতে 3 মানে ছেকশ্যনত বিভক্ত কৰি লৈছিলোঁ, ABC। এনেধৰণে সেই সময়তো তেওঁলোক আগবাঢ়ি আহিছিল আৰু তাৰ ফলতেই আচলতে আজি ইমান সুন্দৰ ৰিজাল্ট কৰিছে বুলি মোৰ ভাব হয়। আৰ্টছত আমাৰ যে 156 ভিতৰত 148 পাছ কৰিবলৈ সক্ষম হৈছে। প্ৰথম বিভাগত 55, দ্বিতীয় বিভাগত 54 আৰু তৃতীয় বিভাগত 33 উত্তীৰ্ণ হৈ 12 তাৰে ভিতৰত ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হৈছে। আৰু যিগৰাকী ছোৱালীয়ে হায়েষ্ট মাৰ্ক পাইছে মানে কলা শাখাত, তেওঁৰ সৰ্বমুঠ পাৰ্চেণ্টেজ আছিল 91%। ই এটা আচলতে আমাৰ বিদ্যালয়ৰ কাৰণে অতি সুখবৰ আছিল, যিহেতু তেওঁ 5 ছাবজেক্ট 5 ছাবজেক্টতে লেটাৰ পাইছিল। প্ৰথম বিদ্যালয়ৰ কাৰণে প্ৰথম, দ্বিতীয়, তৃতীয় তিনিগৰাকী ছাত্ৰীয়ে আচলতে সেই ধৰণে প্ৰতিখন মানে ইংৰাজী ছাবজেক্টটোৰ বাদে বাকী আটাইকেইখনতে তেওঁলোকে লেটাৰ পাবলৈ সক্ষম হৈছিল। ঠিক তেনেধৰণে বিজ্ঞান শাখাত থকা 18 ছাত্ৰীৰ ভিতৰত 15 প্ৰথম শ্ৰেণীত ল'বলৈ প্ৰথম শ্ৰেণীত পাছ কৰাৰ লগতে 3 দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে, 1 ষ্টাৰ মাৰ্ক পাবলৈ সক্ষম হৈছিল। ভকেশ্যনেল বা বৃত্তিমুখী শাখাত 4 ছোৱালী অৱতীৰ্ণ হৈ 3 প্ৰথম বিভাগৰ সৈতে 1 দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছিল। অৰ্থাৎ আমি ক'বলৈ সক্ষম হৈছিলোঁ যে বিজ্ঞান আৰু ভকেশ্যনেল 100% হোৱাৰ লগতে কলা শাখাত 91% পাবলৈ সক্ষম হ'ল তেওঁলোক। আৰু এইটো এটা কোৱালিটিভ এডুকেশ্যন আছিল, এনেধৰণে ক'ব পাৰি যে 114 ছাবজেক্টত 114 আচলতে ছাবজেক্টত লেটাৰ পাবলৈ হায়েষ্ট লেটাৰ মাৰ্ক নাম্বাৰ্ছ আছিলে 114। আৰু আপোনালোকক জনাবলৈ পাই সুখী হৈছে যে যোৰহাট জিলাৰ ভিতৰতে টিয়কত অৱস্থিত এই ছোৱালী হায়াৰ ছেকেণ্ডেৰী স্কুলখনে এটা অতি পিছপৰা ছাত্ৰীসকলক এটা কোৱালিটিভ এডুকেশ্যন দিবলৈ সক্ষম হৈছে। টিয়কৰ প্ৰায় স্মৃতি প্ৰিয়ালাহনৰ ৰিপৰ্ট, সংবাদ প্ৰহৰী।